বছৰৰ শেষৰ নিচিনা মোৰ চচো শেষ হ'ল এনেকৈ পাপৰ ভাঙি লৈছোঁ এনেকৈ মজা লাগেও ফুলকবি এনেকৈ খায় যি ভাল লাগে সেয়াই বনাই খাই থাকোঁ বছৰ বছৰক আজি বিদায় দিম আমি ইমান লাকি মই ভাবোঁ কিমান মানুহে এইটো বছৰৰ শেষৰ দিনটো দেখিব নাপালে আমি যে এই বছৰৰ শেষৰ দিনটো দেখিবলৈ পালোঁ ভগৱানে আমাক দিছে গতিকে আমি বহুত লাকি যোনসকলে মন মাৰি থাকে এনেকৈ কয় যে শান্তি নাই দেই জীয়াই থাকিব মন নোযোৱা হ'ল তেওঁলোকক কৈছোঁ বহুত লাকি আপোনালোক মইতো লাকিয়ে নিজে আমি সকলো লাকি জানেনে আমি এই বছৰৰ শেষৰ দিনটো দেখিবলৈ পালোঁ আৰু ভগৱানৰ কৃপাত কাইলৈও দেখিব পাম নতুন বছৰ এনেকুৱা না মন মাৰি থাকিব নালাগে একেবাৰে টেনশ্যনহে যাবগৈ নিজৰ ঘৰৰ মানুহকেইটাৰ লগত হাঁহি ফূৰ্তি কৰি থাকিব লাগে নিজৰ মানুহখিনিক সুখী কৰিব লাগে মানে নিজৰ ঘৰৰ মানুহখিনিক বাকীবোৰক সুখী কৰিবলৈ বাদ দিয়ক বাকীবোৰ এনেও যদি আজি সুখী কৰে তেতিয়াহ'লে এনেও বেয়া পাব সেইকাৰণে বাকীবোৰক সুখী কৰিবলৈ বাদ দিয়ক নিজৰ ঘৰৰ মানুহখিনি মা দেউতা ল'ৰা ছোৱালী দাদা বৌ বাই ভনী যত যিমান আছে আৰু পৰিয়াল খুৰা খুৰী বৰমা এইখিনি নিজৰ বাকীবোৰ কাম নাই এনেও ভাল নাপায় আপোনাক চান্স পালে বদনাম গাবই জবৰদস্ত চচ উলিয়াইছোঁ এই চচটো খাবলৈ বিৰাট টেষ্টি বিৰাট ভাল মানে এইটো আনো গতিকে মই বছৰটো এনেকৈ পাৰ কৰালোঁ আশা কৰোঁ আপোনালোক সুখত থাকক টেনশ্যন একদম নল'ব অহা বছৰ ক্ষীণালে হয় আৰু এইখিনি খাই ক'ত ক্ষীণাম বেলেগ মজা আছে আজিকালি কিছুমান মানুহে বিনা মতলবত নামাতে হয়নে মাতি থাকিব ঘপককৈ নমতা হৈ যায় মই যে ভাবিবলৈ সময় নাপাওঁ কোনোবাই নামাতিলে বোলে যে মনটো বেয়া হৈ থাকিব এইটো কথা নহয় এবাৰ স্কিন কেয়াৰ কৰিব লাগিব ভালকৈ অহা বছৰ ইয়াত লগতে বুট দি দিছোঁ বৰ ধুনীয়া হৈছে
মই যে নিজক বহুত ভাল পাওঁ জানানে কোনোবা সেলফিশ ক'ব পাৰে স্বাৰ্থপৰ মোক হয় মোৰ স্বাৰ্থপৰে হয় নিজক ভাল পালে কষ্ট নাপায় লাইভ আহিম আজি গধূলি দেই কণী ভুজি কণী ভাজা স্ক্ৰেম এগ ঢেৰ নাম ঢেৰ কিন্তু খোৱাটো এটাই খাবই লাগিব যিমান ষ্টাইলত বনালেও যি হ'লেও গৈ পেটতে যাব জোৰ জবস্ত উলিয়াইছোঁ মানে টমেটো চচটো আছে কেচাপটো এইটো নাই এইটো মোক খাই বহুত ভাল লাগে এইটো কেনেকুৱা জানে ফ্লেভাৰটো টেঙা জ্বলা ম'মৰ চচৰ নিচিনা ম'মৰ লগত দিয়ে যে বেলেগ মজা লাগিছে বুট বন্ধাকবি পিঁয়াজ গাজৰ চবখিনি আছে পিকনিক ঘৰতে খালোঁ সকলে যাবলৈ সময় নাপালোঁ মই ভেনাই পাপা এনেকৈ মিলি ঘৰতে পিকনিক খালোঁ যোৱাকালি পিকনিকৰ ভিডিঅ'টো আজি মোৰ সাৰা থাপা যোনটো অৰিজিনেল ফেচবুক পেজ তাতে দিছোঁ ব্লগছটো চাব যোৱাকালি মজা দুপৰীয়া নাখাওঁ মই দিনটোলে চচ নাই টানি আছোঁ আৰু আজি চুলি কাটি দিম নিজে ঘৰতে আপোনালোকে ব্লগটো চাব পাব সাৰা থাপা ইনষ্টাগ্ৰামত ৰিলছ চাব ধুনীয়া ধুনীয়া ৰিলছ বনাওঁ নিজকে নিজে কৈছোঁ ধুনীয়া যে কৈ আছোঁ নহয় কিয় কৈছোঁ জানে নিজকে নিজে সদায় ভাল বুলি ক'ব নিজকে নিজে ধুনীয়া বহুত বহুত ধুনীয়া বহুত ভাল বেলেগক ক'ব নাযাব নিজক ক'ব মই এতিয়া আপোনালোকৰ কথা পাততে ওলাই গৈছে আৰু মুখৰ পৰা কৈছোঁ নিজক ভাল পাব মোক মানুহে দুখ দিবই নোৱাৰে কিয় জানে 10 কদম দূৰত থাকোঁ মই কিছুমান মানুহৰ পৰা 10 কদম দূৰত মই ইমানে কৈছোঁ য'ত মানুহৰ গচিপ হৈ থাকে বা ডাঙৰ গ্ৰুপবোৰতো নাথাকোঁ তাত মোৰতো ওলাই আহোঁ ভয় লাগে মোৰ কাইলৈ মোৰো ওলাই যাব মোৰো গাব সেনেকৈ বুলি গতিকে খালোঁ আজি চুলি কাটি দিম ভয় লাগিছে কি হ'ব নাজানো ইমান ছুটি হৈ যাব ইমানখিনিও কৰিব পাৰোঁ নাজানো আপোনালোকে ব্লগটো চাব সাৰা থাপা আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিব চাব আই এম সাৰা থাপা অফিচিয়েল